ওম শান্তি। কোনোবা এঠাইত আৰামত বহক, নিজৰ কৰ্ম ইন্দ্ৰিয়ক সকলো কাম চিন্তাৰ পৰা মুক্ত কৰক। আৰামত বহি আপোনাৰ কপালৰ দুই মাজত নিজকে এটা তৰা বুলি কল্পনা কৰক। মই এটা তৰা, প্ৰকৃতিৰ দুই মাজত, কপালৰ দুমাজত সেই তৰা জিলিকি উঠিছে। লাহে লাহে সেই তৰাই সেই শক্তি চাওক, এটা জ্বলন্ত তৰা তিৰবিৰাই উঠিছে। আপোনাৰ কপালৰ সোমাজৰ পৰা লাহে লাহে সি এই শৰীৰ এৰি ওপৰলৈ উৰা মাৰিছে। শৰীৰ এৰি লাহে লাহে সেই তৰা উৰি গৈ আছে, ঘৰৰ মুধচ পাৰ হৈ মুক্ত আকাশলৈ উৰি গৈছে। গৈ গৈ পাহাৰ পৰ্বত ভৈয়াম সকলো পাৰ হৈ হৈ নীলা সাগৰ মহাসাগৰ সকলো পাৰ হৈ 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 ডাৱৰৰ মাজে মাজে নিজৰ ঘৰ পৰম ধামলৈ গৈ আছে। গৈ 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 এক ৰঙা প্ৰকাশ পুঞ্জৰ ওচৰ পাইছে। অনুভৱ কৰক, মই শক্তিশালী আত্মা, মই জ্ঞানস্বৰূপ, মই আনন্দস্বৰূপ, মই সুখস্বৰূপ, মই দিব্যস্বৰূপ। মোৰ প্ৰতিটো সম্বন্ধ সুস্থ সবল, মোৰ প্ৰতিটো চিন্তন সঠিক, মোৰ প্ৰতিটো সিদ্ধান্ত সুস্থ সবল। মই কল্যাণকাৰী, মোৰ প্ৰতিটো সম্বন্ধ সুন্দৰ, মই সকলোৰে বাবে অতি কল্যাণকাৰী। মোৰ জীৱনত সকলো পৰিস্থিতি কল্যাণকাৰী, মই সকলো পৰিস্থিতিকে গ্ৰহণ কৰিব পৰাকৈ শক্তিশালী। অনুভৱ কৰক সেই ৰঙা প্ৰকাশপুঞ্জই আপোনাৰ ভ্ৰুকুটিৰ দুই মাজলৈ থকা সেই পোহৰক চাৰ্জ কৰিছে। আপুনি চাৰ্জ হৈছে জ্ঞান, শক্তি, আনন্দ, প্ৰাপ্তিৰে আপুনি ভৰপূৰ হৈ গৈছে। লাহে লাহে নামি আহক, আহি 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 এৰি থৈ যোৱা শৰীৰৰ ভ্ৰুকুটিৰ দুই মাজত প্ৰৱেশ কৰক। অনুভৱ কৰক এক শক্তিশালী সঞ্চাৰ, অনুভৱ কৰক দেহৰ শক্তিশালী সঞ্চাৰ, সেই শক্তি সম্পূৰ্ণ কৰ্ম ইন্দ্ৰিয়লৈ বিয়পাই দিয়ক। মুহূৰ্ততে শক্তিশালী অনুভৱ কৰক, আকৌ ঘূৰি আহক কৰ্মজীৱনলৈ। এনেদৰে মেডিটেশ্যন কৰক আৰু নিজকে চাৰ্জ কৰক। ওম শান্তি।